অসমৰ নৱপ্ৰজন্মৰ বাবে এক সুসংবাদ। এইবাৰ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ নামী দামী ডেন্সৰ প্ৰশিক্ষক হোজাই চহৰত। হোজাইৰ দেশবন্ধু স্বৰ্ণ জয়ন্তী ভৱনত ঝংকাৰ ডান্স ষ্টুডিঅ'ৰ তৰফৰ আয়োজন কৰা হয় এক তিনিদিনীয়া ডান্স ৱৰ্কশ্বপ, য'ত প্ৰশিক্ষক হিচাপে উপস্থিত থাকে DID লিটিল মাষ্টাৰ ছিজন 5ৰ বিজয়ী নৱজিৎ নাৰ্জাৰী, ডেন্স প্লাছ 5ৰ টপ 10 কণ্টেষ্টেণ্ট জাহাংগীৰ আলম, লগতে নাগালেণ্ডৰ প্ৰসিদ্ধ ডান্সাৰ তথা ইণ্ডিয়াজ বেষ্ট ডেন্সাৰ টপ 36 মেটিমুছ নাগা। উক্ত কৰ্মশালাত অসমৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰায় 5 শতাধিক ল'ৰা ছোৱালীয়ে প্ৰশিক্ষণ গ্ৰহণ কৰে। দ্বিতীয় দিনৰ প্ৰশিক্ষণৰ অন্তত সকলোকে একোখন মানপত্ৰও প্ৰদান কৰা হয়। এই মুহূৰ্তত আমি ঝংকাৰ ডান্স ষ্টুডিঅ'ৰ পৰিচালকৰ মন্তব্য আপোনালোকক শুনাই ল'ব বিচাৰিছোঁ। এইটো হ'ল এটা নৃত্য কৰ্মশালা। মানে এইটো কৰ্মশালাটো ডান্সৰ নৃত্য কৰ্মশালা বহুত হৈছে অসমত বা বিভিন্ন জেগাত হয়, কিন্তু আমি যিটো কৰ্মশালা পাতিছোঁ অলপ বেলেগ ধৰণৰ। এইটো হ'ল আপোনাৰ গোটেইখিনি ডান্সৰ ওপৰতে ফ'কাছ কৰি এইটো কৰ্মশালা দিয়া হৈছে, য'ত মানে আমাৰ ইয়াৰ পৰা কিছুমান ল'ৰা ছোৱালী আগতো ৰিয়েলিটি শ্ব'ত গৈছে, এতিয়াও গৈছে, ৰিচেণ্টলি এটা ষ্টুডেণ্ট গৈছে ৰিয়েলিটি শ্ব'ত, আৰু এনেকৈ যাতে আৰু ল'ৰা ছোৱালীও যাব পাৰে সেইটো কাৰণে আমি চিন্তাধাৰাৰে এইটো কৰ্মশালা দিয়া হৈছে, যাতে তো তাত মানে ৰিয়েলিটি শ্ব'ৰ উইনাৰবিলাক যেনেকৈ DID ডান্স প্লাছ এইবিলাকৰ উইনাৰবিলাক আহি সিহঁতে শিকাব। যেনেকৈ সি ছুপাৰ ডান্স ইণ্ডিয়াজ বেষ্ট ডান্সাৰৰ তেখেতে আপোনাৰ নাগালেণ্ডৰ হয়, আৰু নাগালেণ্ডৰ প্ৰথম এজনেই মানুহ হয় যোনে ৰিয়েলিটি শ্ব'ত গৈছে। আৰু এতিয়া ইয়াত যে আমাৰ ইয়াত DIDৰ পৰা আহিছে, ডান্স প্লাছৰ পৰা আহিছে, তেখেতে আহি গ'ল, এতিয়া সি আছে আজি আমাৰ লাষ্ট কৰ্মশালাৰ আগদিনা। আপোনালোকৰ যিটো চিন্তা আছে বলিউডৰ বা ইণ্টাৰনেশ্যনেল পৰ্যায়ৰ ৰিয়েলিটি শ্ব'ৰ পৰা টিচাৰ আনি তেওঁলোকক প্ৰশিক্ষণ দিছে, মানে উদ্দেশ্যটো কি? উদ্দেশ্যটো এইটো, যাতে আপুনি দেখা পাইছে হয়তো বহুত এনেকুৱা ডান্স স্কুল আছে য'ত সিহঁতে গোটেই লাইফ সিহঁতে শিকাই থাকে আৰু ল'ৰা ছোৱালীক আগবঢ়াবলৈ সিহঁতৰ চিন্তাধাৰা নাই, বা আমাৰ এটা সপোন যে আমি কেনেকুৱা ল'ৰা ছোৱালী আগবঢ়াই ল'ম, আৰু সেইটো কাৰণে আমি কষ্ট কৰিব লাগিব, আৰু আমাৰ ল'ৰা ছোৱালী আগবাঢ়িলে আমাৰ নিজৰো নাম হ'ব। আমাৰ এইটো আশাৰে ওলাই আহিছোঁ যাতে ল'ৰা ছোৱালী এটা হোজাইৰ পৰা বাহিৰলৈ লৈ যাব পাৰোঁ। আৰু হোজাই বুলি ইণ্ডিয়াৰ ভিতৰত এটা অসমত এটা সৰু জেগা আছে, সেইটো মুম্বাইৰ মানুহে চিনি নাপায়, যাতে অহা সময়ত যাতে হোজাই জেগাটো অল ইণ্ডিয়াৰ মানুহে চিনি পায়, সেইটো চিন্তাধাৰালৈ আমাৰ হোজাই ল'ৰা ছোৱালীসকলক অধিক টেলেণ্টেড কৰিবৰ বাবে মানে ইণ্টাৰনেশ্যনেল পৰ্যায়ৰ টিচাৰ আনিছে। ছাৰ, আপোনালোকৰ একাডেমীৰ নাম ঝংকাৰ ডান্স একাডেমী। বহুতে হয়তো চিনি পায়, কিয়নো অসমৰ বিভিন্ন ঠাইত আছে। আমাৰ টোটেল 19-20টা আছে, আমি কাউণ্ট কৰা নাই, টোটেল আৰু বেছি আছে তাতকৈ। ধৰক মানে আমাৰ এটাই উদ্দেশ্য যাতে যিমান ল'ৰা ছোৱালী আছে য'ৰ গাঁৱৰ ভিতৰৰ পৰা আমি ল'ৰা ছোৱালী ভাল টেলেণ্টবিলাক ওলাই আনি সিহঁতৰ প্ৰতিভাটো আমি বাহিৰলৈ লৈ যাব পাৰোঁ। আমাৰ ওচৰত টেলেণ্ট থাকিলে আমাৰ ওচৰত স্ক'প আছে, কানেকশ্যন আছে, খালি আমি ভাল টেলেণ্টটো বিচাৰি আছোঁ। যাতে ভাল তিনিদিনীয়া কৰ্মশালাত কিমানগৰাকী ল'ৰা ছোৱালীয়ে মানে পাৰ্টিচিপেট কৰিছে? নিয়াৰ এবাউট 150 to 200 এনেকুৱা ভিতৰত আছে। আচ্ছা, আপোনালোকৰ এটা কণ্টেক্ট নম্বৰ দি দিয়ক যাতে হোজাইৰ অন্যান্য ছাত্ৰ ছাত্ৰীসকলে আপোনালোকৰ লগত যোগাযোগ কৰি এডমিশ্যন ল'ব পাৰে। আমাৰ কণ্টেক্ট নম্বৰটো হ'ল 8134004816, আৰু অকল হোজাই বুলি নহয়, হোজাইৰ বাহিৰৰ কোনোবা হ'লে আপোনালোকে যোগাযোগ কৰিব পাৰে, কিয়নো আমাৰ ক্লাছটো অকল হোজাইত নহয় অসমৰ বিভিন্ন ঠাইত আছে, আৰু স্পেচিয়েলি মই যিহেতু হোজাইৰ হয় আৰু হোজাইৰ বাবে আমি চিন্তাধাৰা কৰিম সদায় অলপ ভালকৈ যাতে আমাৰ হোজাই জেগাটোৰ নাম হয়, সেইটো চিন্তাধাৰা। আপোনাৰ ল'ৰা ছোৱালী যদি টেলেণ্ট আছে আপোনালোকে সময় নষ্ট নকৰি লৈ আহক, যাতে আমি চেষ্টা কৰি সিহঁতৰ টেলেণ্টটো আগবঢ়াই লৈ যাব পাৰোঁ। এই সময়ে বেলেগ এই যে আজি তিনিদিনীয়া প্ৰশিক্ষণত যিটো ব্যৱস্থা কৰিছে ইণ্টাৰনেশ্যনেল পৰ্যায়ৰ টিচাৰ দি, পৰৱৰ্তী সময়তো অব্যাহত থাকিব? তেনেকুৱা হৈয়ে থাকে আমাৰ মাজত। আমি প্ৰতি বছৰ কৰ্মশালা প্ৰগ্ৰাম কিবা কিবি ঢেৰ বস্তু হৈ থাকে আমাৰ, এনেকুৱা এটাৰ পিছত এটা থাকে, যাতে ল'ৰা ছোৱালীৰ প্ৰতিভাটো লুকাই নাথাকে, আৰু সিহঁতে যেতিয়া অকল খালি শিকি থাকিলে নহ'ব, শিকিলে সিহঁতৰ প্ৰতিভাটো দেখাবও লাগিব, আৰু অকল শিকি থাকিলে ক্লাছ কৰিলে আহিলে গ'লে নহ'ব। আজি এনেকুৱা হয় আমাৰ ইয়াত একচুৱেলি মানুহে কিছুমানে ডান্সৰ বিষয়ে বহুতে নাজানে, কোনোবাই ডান্স শিকাই আছে, পেৰেণ্টছে যেনেকৈ পঢ়াৰ কাৰণে কোনটো টিচাৰ ভাল হ'ব, কোনে কাৰ মানে পাৰ্চেণ্টেজ বেছি, কোনে মানে ভাল শিক্ষা গ্ৰহণ কৰি আহি
প্ৰশিক্ষক হৈছে সেইটো পঢ়াৰ ক্ষেত্ৰত চায়, কিন্তু বেলেগ ক্ষেত্ৰত নাচায়। ওচৰত যোনটো আছে তাতে দি দিয়ে বা তাতে হেৰি কৰে। কিন্তু মই চবকে এটা বস্তু ক'ম, যাতে আপোনালোকে ভাল টেলেণ্টটো বুজি পাওক আৰু কোনটো প্ৰশিক্ষক কিমান টেলেণ্টেড আছে, কাৰ ওচৰত কিমান টেলেণ্ট আছে। কোনে ডিপ্ল'মা খালি টিভি চাই শিকি কিনি ডান্স শিকালে নহ'ব, এইটোও পঢ়া শুনাৰ নিচিনা। ইয়াতো ডিপ্ল'মা কৰিব লাগে, ডিগ্ৰী কমপ্লিট কৰিব লাগে, পঢ়াৰ নিচিনা ইয়াতো কোৰ্চ আছে। আমি যেনেকৈ ইণ্টাৰনেশ্যনেল ডিপ্ল'মা, নেশ্যনেল ডিপ্ল'মা, ইণ্ডিয়ান নম্বৰ 1 ডান্স স্কুলত ডিপ্ল'মা লোৱা, এনেকৈ ঢেৰ আমি হেৰি কৰিছোঁ। আজি এইটো কাৰণে আমি ল'ৰা ছোৱালীক শিক্ষা দিব পাৰিছোঁ। আমাৰ ওচৰত সেইটো এক্সপিৰিয়েঞ্চ আছে বা সেইটো আমাৰ কৰিব পৰা ক্ষমতা আছে। তো সেইটো কাৰণে আপোনালোকে চাই চিতি যাতে ল'ৰা ছোৱালীৰ টেলেণ্ট থাকিলে লৈ আহিব, আৰু আমি আছোঁ আপোনাৰ ল'ৰা ছোৱালীৰ কাৰণে। सर एक मिनट, क्या बोलेंगे सर आप तो पहली बात, मेरा नाम नितिन सिन्हा है। मैं इंडिया स्पेस डांसर का हूँ। और होजाई के आने के बाद मेरे को बहुत अच्छा फीलिंग हुआ, क्योंकि चंगर डांस एकेडमी वो जो है वो लोग बहुत अच्छा काम कर रहे हैं अपकमिंग डांसर्स के करने। तो आप दीनापुर से किस लिए आए? मैं इधर क्योंकि मेरा एक्सपीरियंस जो था वो शेयर करने के लिए आया था बच्चों लोगों को। होजाई का बच्चे लोग हाँ। के साथ और मेरा नॉलेज था वो भी शेयर कर दिया उन लोगों को, और मिलकर बहुत अच्छा लगा। सर का नाम क्या है? मेरा नाम नितिन सिन्हा है। आप रियलिटी शो में जाते हाँ हैं? हाँ, मैं इंडिया स्पेस डांसर का कंटेस्टेंट हूँ। थैंक यू।